আপোনালোকে চাই আছে আমাৰ এডুকেশ্যনেল চেনেল শিক্ষাঘৰ আৰু যদিহে আমাৰ এই ভিডিঅটো ভাল পায় তেতিয়াহ'লে আমাৰ এই শিক্ষাঘৰ চেনেলটো সাবস্ক্ৰাইব কৰিব। যে আমি ইয়াতে আলোচনা কৰিবলৈ লৈছো আজি যে অসম সৰ্বশিক্ষা অভিযান মিছনৰ দ্বাৰা যি একাডেমিক পেকেজ লৈ অহা হৈছে আৰু এই একাডেমিক পেকেজটো কি আৰু এজন মেন্টৰ টিচাৰৰ কিনো দায়িত্ব ইয়াতে আমি আলোচনা কৰিম। প্ৰথমতে আমি চাওঁ যে কি একাডেমিক যি পেকেজ এটো কি প্ৰভিজন আছে। প্ৰথম কথা হল যে এই একাডেমিক পেকেজটো SCERT এ এটো একাডেমিক পেকেজটো বনাইছে আৰু এই একাডেমিক পেকেজটো প্ৰথম মানৰ পৰা অষ্টম মানৰ ছাত্ৰ-ছাত্ৰীলৈকে বনোৱা হৈছে আৰু দ্বিতীয়তে এই একাডেমিক পেকেজ 15 দিনৰ বাবে অৰ্থাৎ এবাৰ ষ্টুডেন্ট এটা 15 দিনৰ বাবে একাডেমিক পেকেজটো দিলে এইটো যেতিয়া 15 দিন শেষ হৈ যাব তাৰ পিছত এটা নতুন একাডেমিক পেকেজ এটা দিয়া হ'ব। এতিয়া আমি চাই লওঁ যে একাডেমিক পেকেজটোত কি কি থাকিব বুলি গাইডলাইনত দিছে। প্ৰথম কথা থাকিব ইয়াত কিছু মেটেৰিয়েল থাকিব অৰ্থাৎ কনসেপ্ট বেস কিছু মেটেৰিয়েল থাকিব আৰু তাৰ লগত মেটেৰিয়েলছ খিনিৰ লগত থাকিব ওয়াৰ্কশীট আৰু ইভালুয়েশন শীট দুটা থাকিব আৰু এজন গাৰ্জেন্টৰ কাৰণে এটা নোট দিব পৰা তাত ব্যৱস্থা থাকিব আৰু তাত কিছুমান কন্টাক্ট নম্বৰ থাকিব। কন্টাক্ট নম্বৰ বিলাক বিশেষকৈ আমাৰ মেন্টৰ টিচাৰৰ থাকিব, তাৰ পিছত CRCৰ থাকিব আৰু আপুনি কিবা যদি অসুবিধা পায় তাত এটা ফোন নম্বৰ থাকিব আৰু টোল ফ্ৰী ষ্টেট মিছনৰ এটা টোল ফ্ৰী নম্বৰ থাকিব। আৰু এই একাডেমিক পেকেজটো আমাৰ সেম একাডেমিক পেকেজটো কিন্তু দীক্ষা নামৰ যেটো পোৰ্টেল আছে তাতো আপলোড হ'ব, ডিজিটালি আপলোড হ'ব আৰু তাৰ পৰাও টিচাৰ বা ষ্টুডেন্ট বিলাকে কিন্তু তাৰ পৰা চাব পাৰিব। এই ক্ষেত্ৰত হেড টিচাৰ জনৰ কিছু দায়িত্ব থাকিব যে প্ৰতিজন ছাত্ৰ-ছাত্ৰী যে একজন মেন্টৰ টিচাৰ পায় তাৰ কিন্তু সুনিশ্চিতটো হেড টিচাৰে কৰিব লাগিব আৰু এই যেটো একাডেমিক পেকেজ আছে এই পেকেজটো যাতে ষ্টুডেন্টৰ হাতত পায় সময় গতিকে সময়ত পায় নিৰ্দিষ্ট সময়ত এই ক্ষেত্ৰতো কিন্তু প্ৰধান শিক্ষক বা শিক্ষয়িত্ৰী গৰাকীৰ কিন্তু দায়িত্ব থাকিব। আৰু তাতকৈ ডাঙৰ কথা হৈছে এটা যে আমাৰ যি হেবিটৰ কথা কৈছে অৰ্থাৎ ষ্টুডেন্ট বিলাকৰ এটা ডেইলি ৰিডিং হেবিটৰ কথা কোৱা হৈছে আৰু যেটো আমাৰ এতিয়া স্কুল বন্ধ আছে এই স্কুলৰ সময়ত যেটো পঢ়াপাতিৰ কিছু তেওঁলোকে কিছু হলেও এটা ডিস্ট্ৰেক্ট হৈছে গতিকে তাৰ কাৰণে এই নিৰ্দিষ্ট সময়টো ধৰি দিয়া হৈছে যে অৰ্থাৎ ক্লাছ 1 আৰু 2 এ কি কৰিব 1.5 ঘণ্টা সময় অতি কমেও পঢ়িব আৰু পিছত 3 পৰা 5 লৈকে এওঁলোকে 3 ঘণ্টা সময় পঢ়িব আৰু এটো মৰ্নিং সময়তে 9টাৰ পৰা 9:15 পৰা এটো তেওঁলোকৰ পঢ়া সময়টো আৰম্ভ হ'ব আৰু তাৰ পিছত ঠিক 6 পৰা 8 লৈকে তেওঁলোকে 4 ঘণ্টা সময় পঢ়িব আৰু বিশেষকৈ মৰ্নিং এক্টিভিটি যি 15 মিনিট আছে তেওঁলোকে এটো এটা অলপ প্ৰেয়াৰ কৰিব পাৰিব পাৰে, লাইট এক্সাৰসাইজ কৰিব পাৰে, তেওঁ গান গাব পাৰে বা ৰাষ্ট্ৰীয় সংগীত বা জাতীয় সংগীত এনেকুৱা গান গাব পাৰে। গতিকে তেওঁলোকৰ এই যেটো এটা ৰিডিং হেবিটৰ কথা কৈছে এটো কিন্তু খুব ইম্পৰ্টেন্ট কথা আৰু এটো সঁচাই গুৰুত্ব দিবলগীয়া কথা। আৰু এই নিৰ্দিষ্ট সময়খিনিত কিন্তু অৰ্থাৎ টিচাৰ হওক ষ্টুডেন্ট হওক বা গাৰ্জেন্ট হওক তেওঁলোকে যাতে এই নিৰ্দিষ্ট সময়খিনিত ষ্টুডেন্ট বিলাকক পঢ়াৰ কাৰণে এনকাৰেজ কৰে বা সুনিশ্চিত কৰে। তাৰ পিছত এজন ৰেসপন্সিবিলিটিজ অফ মেন্টৰ টিচাৰ অৰ্থাৎ মেন্টৰ টিচাৰজনৰ কিনো ৰেসপন্সিবিলিটি আছে ইয়াতে অলপ আলোচনা কৰিম এই বিষয়ে। যে প্ৰথম যে নোডেল টিচাৰজন কিন্তু ষ্টুডেন্টৰ কাৰণে তেওঁৰ আন্ডাৰত যি কেইজন ষ্টুডেন্ট আছে সেই ষ্টুডেন্ট কেইজনৰ কাৰণে কিন্তু কন্টাক্ট পইণ্ট হয় অৰ্থাৎ তেওঁকে প্ৰথমতে কন্টাক্ট কৰিব লাগিব। তাৰ পিছত যে গাইড আৰু গাৰ্জেন বুলি ক'লে সেই ষ্টুডেন্ট জনৰ কিন্তু সেই কন্টাক্ট অৰ্থাৎ মেন্টৰ টিচাৰজনে গাইড আৰু গাৰ্জেন হ'ব লাগিলে কাৰণ তেওঁ সকলো তেওঁ উপদেশৰ পৰা আদি কৰি আৰু তেওঁৰ যি অভিভাৱক হিচাপে কিন্তু গাৰ্জেন হলে সেই ষ্টুডেন্ট জনৰ সেই মেন্টৰ টিচাৰজনে হ'ব আৰু সেই টিচাৰজনে কিন্তু কনস্ট্যান্ট টাচ উইথ দ্য গাৰ্জেন এণ্ড চিলড্ৰেন আৰু যে অৰ্থাৎ তেওঁলোকৰ অভিভাৱক আৰু ষ্টুডেন্ট জনৰ লগত কিন্তু এটা নিৰৱচ্ছিন্ন এটা কিন্তু কন্টাক্ট তেওঁলোকে ৰাখি থাকিব লাগিব। আৰু আগতে কৈছে প্ৰথমটো কৈছে যে ফাৰ্স্ট পইণ্ট অফ কন্টাক্ট ফৰ দ্য ষ্টুডেন্ট আৰু প্ৰথম কন্টাক্ট এটো পইণ্ট বুলি ক'লে সেই মেন্টৰ টিচাৰজনে হ'ব। মেন্টৰ টিচাৰ ইজ সাপ্লিমেন্ট দ্য ষ্টুডেন্ট এজ এণ্ড when required অৰ্থাৎ মেন্টৰ টিচাৰজনক কিবা যদি সহায় লাগে সুবিধা লাগে তেতিয়া কিন্তু তেওঁ সেই শিক্ষকজনে তেতিয়া কি কৰিব ৰিটিন অৰ্থাৎ মেন্টৰ টিচাৰজনে হয়তো লিখি দিব লাগিব পাৰে, হয়তো অভাৰ ফোনত দিব পাৰে, ফেস টু ফেস কৰি দিব পাৰে, ফেস টু ফেস ইন্টাৰেকচনত দিব পাৰে অৰ্থাৎ তেওঁ যেনেকৈ পাৰে লিখি হওক ফোনত হওক বা ফেস টু ফেস হিচাপেও তেওঁ ষ্টুডেন্টজনক যেতিয়াই বিচাৰে ষ্টুডেন্টজনে তেতিয়াই তেওঁ সেইখিনি সহায় কৰিব লাগিব। আৰু it's notified the designated mentor will remain in constant touch with the student under him অৰ্থাৎ তেওঁ একই কথা যে মেন্টৰ টিচাৰজনে কিন্তু এটা নিৰ্দিষ্টভাৱে সেই সময় গতিকে নিৰ্দিষ্ট সময়ত
সেই ষ্টুডেণ্টজনক কিন্তু এটা তাৰ পিছত হ'ল যে এই মেণ্টৰ টিচাৰজনে এটা ডায়েৰী মেইনটেইন কৰিব লাগিব এইটো হয়তো তেওঁ ক্লাছ ৱাইজ আৰু সাবজেক্ট ৱাইজ আৰু এক্টিভিটি ৱাইজ তেওঁ এটা ডায়েৰী মেইনটেইন কৰিব লাগিব আৰু এই ডায়েৰীটো তেওঁ যেতিয়াই কোনো অথৰিটিয়ে খুজে তেতিয়া বা স্কুলৰ পৰা খুজে তেতিয়া তেওঁ হয়তো হোৱাটছএপত দিব লাগিব জমা দিব লাগিব আৰু এই মেন্টৰিঙৰ ক্ষেত্ৰত লোকেল ইউথ বা এছএমচিৰ মেম্বাৰ কোনোবা মানুহক ব্যক্তিক জড়িত কৰিব পাৰিব আৰু কিন্তু লোকেল ইউথ বা এছএমচি মেম্বাৰৰ ক্ষেত্ৰত কিন্তু যি আসাম গভৰ্ণমেণ্টৰ এছঅপি আছে সেই এছঅপি অনুসৰিহে কিন্তু তেওঁলোক নিয়োগ কৰিব লাগিব আৰু তেওঁলোকে যি সাৰ্ভিস দিয়ে সেইখন স্কুলত সেইটো এটা ৰিটিন ৰেকৰ্ড ধুনিয়াকৈ থাকিব The resource person inclusive education will provide necessary support to CWSN অর্থাৎ CWSN যি স্টুডেন্ট আছে অর্থাৎ children with special needs অর্থাৎ এই যি স্পেশাল নিডস কিছুমান নিডি স্টুডেন্ট আছে এই স্টুডেন্ট বিলাকক কিন্তু ইনক্লুসিভ এডুকেশনৰ কিছুমান ৰিসোৰ্স পাৰসন আছে আৰু তেওঁলোকক শিক্ষাৰ ক্ষেত্ৰত সহায় কৰিব আৰু কিছুমান আমি এডিশনাল পইণ্ট হিচাপে কেইটামান কথা আৰু দিছে যে প্ৰতিজন ষ্টুডেন্টক দীক্ষা এপটো ডাউনলোড কৰিব দিছে আৰু যি সকল ষ্টুডেন্টৰ দীক্ষা মানে মোবাইল আছে অৰ্থাৎ তেওঁলোকৰ ডিজিটাল ডিভাইস আছে তেওঁলোকে কি কৰিব তেওঁলোকে এই এনকাৰেজ কৰিব তেওঁলোকৰ এই দীক্ষা এপটো ডাউনলোড কৰাৰ বাবে আৰু তাত যি ই কন্টেন্ট আছে টিচাৰ আৰু ষ্টুডেন্ট সকলোৱে মিলি পেলাই দুটা শিক্ষাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে আৰু ইয়াৰ উপৰি আৰু কথা যে মেন্টৰ টিচাৰে কিছে লোকেল ইউথ বা মেন্টৰ টিচাৰৰ ক্ষেত্ৰত লোকেল ইউথ নিয়োগ কৰিব পাৰে বা ফেকাল্টি কিছুমান মেন্টৰিং ইনষ্টিটিউট আছে কিছুমান স্কুলত সেই মেন্টৰিং স্কুলৰ পৰা সেই ফেকাল্টি বিলাকো বা লোকেল এনজিঅ'ৰ কোনো ব্যক্তিকো কি কৰিব পাৰে তাত ইনভলভ কৰিব পাৰে আৰু এই গোটেই প্ৰসিডিউৰখিনি মেইনটেইন কৰতে বা শিক্ষা টিচিং লাৰ্নিং গোটেই কামখিনি কৰতে কিন্তু কোভিড প্ৰটোকলটো স্ট্ৰিক্টলি মনাৰ বাবে ব্যৱস্থা কিন্তু স্ট্ৰিক্টলি মানিব দিছে